आज का विशेष समाचार। बोकाजान में विषाक्त बिस्कुट खाने से एक की मौत, 50 से अधिक लोग अस्वस्थ। बोकाजान के कोयला माटी के तहत आलंगपीरा गांव में तब हाहाकार मच जाता है जब गांव के ही एक व्यक्ति के घर में चाय के साथ खस्ता बिस्कुट खाने के कारण लोगों की तबीयत बिगड़ने लगता है। लोगों को पेट दर्द, उल्टी तथा डायरिया के शिकायत होने लगा। इस विषक्रिया में 8 साल की एक किशोरी की मौत हो जाती है। পৰহিদিনাখন ছোৱালী এজনী মৰিছিলে আমাৰ গাঁৱত। তাত মানুহ বহুত গেডাৰিং হৈছিলে আৰু গেডাৰিং হোৱা মানুহখিনিয়ে কিছুমানে বিস্কুট লৈ আহিছে, কিছুমানে চাউল পাতি দিছে, কিছুমানে টকা পইচাও দিছে, তেনেকৈ সাহাৰ্য দিছে। তাৰপিছত বিস্কুট খোৱাবিলাকে অসুস্থ হৈছে বুলি খবৰ পাইছিলোঁ। তাৰপিছত সিহঁতৰ পৰিয়ালৰে মানুহ প্ৰায় ডিফুৰ পৰা আহিছে, তাৰপিছত জপৰাজান বালিপথাৰৰ পৰা আহিছে, তেওঁলোকে গোটেইখিনি অসুস্থ হৈছে। কিমানমান মানুহ অসুস্থ হৈছে? এনেকৈ প্ৰথমতে 4-5 জনমান হৈছিলে। তাৰপিছত এতিয়া যোৱাকালি ৰাতি ছোৱালী এজনী ঢুকালে, মাহুন টেৰাং পি বুলি, বিদা টেৰাঙৰ ছোৱালী। তাৰপিছত লগে লগে যে ফুড পয়জনিং বুলি মানুহবিলাকে এনেকৈ খবৰ পালে। তাৰপিছত ৰাতি ৰাতিয়ে আৰু 3-4 জনমান মানুহ ইয়াতে আছে, তেওঁলোকে ল'ৰা 2জনটো আৰু ছিৰিয়াছ হৈ আছে আৰু লগে লগে বোকাজানত আনিলে হস্পিটেলত। আৰু হস্পিটেলত কিমানমান মানুহ আছে? এতিয়া হস্পিটেলত 50-60 জনমান মানুহ আছে। বিস্কুট খোৱাখিনি গোটেইখিনি আহিলে। বিস্কুটটো ক'ৰ পৰা আনিছে আমি নাজানো, কিন্তু এইটো অনুসন্ধান চলালে কিন্তু প্ৰকৃত তথ্য পাই যাব। কি বিস্কুট আছে? আমি খোৱাটো খাস্তা বিস্কুট আৰু খাওঁতে অলপ অলপ গোন্ধ পাইছিলে আৰু প্ৰায় মানুহবিলাক কৈছিলে কি খাস্তা বোলে ইমান যে গোন্ধ হৈ আছে বুলি। বমিটিং আৰু এনেকৈ ডিচেণ্ট্ৰি এনেকুৱা হৈছে আৰু পেট বিষাইছে। হয়, কালি কয়লা মাটিত হৈছে ঘটনাটো। কয়লা মাটি আপোনাৰ কি আছিলে গাঁওখন, কয়লা মাটি আৰলংপীৰা, আৰলংপীৰা গাঁৱত হৈছে। কালি মানে তাত মানুহ এক্সপায়াৰ হৈছিলে, এক্সপায়াৰ হওঁতে মানে মানুহবিলাকে আহোঁতে বিস্কুট চিস্কুট লৈ যায় আৰু সেই বিস্কুটখিনি মানে তাতে খাই প্ৰায় 2-3 ঘণ্টামানৰ পাছত মানে ৰিয়েকশ্যন হ'ব ধৰিলে, পেট কামুৰিছে, কাৰোবাৰ পেট পায়খানা হৈছে, বমি হৈছে, এনেকুৱা ধৰণৰ হৈছে। তাৰপিছতে এইটো আজি কালি 8 জন মানুহ ইয়াত হস্পিটেলত অনা হ'ল আৰু আজি আকৌ কালি ৰাতি আৰু আজি প্ৰায় 20 জনমান মানুহ ইয়াত আহিছে। গতিকে এতিয়া মই চাইছোঁ বাকী সব ঠিকে আছে, অলপ ইম্প্ৰুভমেণ্ট হৈছে, বিস্কুট খোৱাৰ কাৰণে হৈছে এইটো। হয় হয়, বিস্কুট খোৱাৰ পাছত লগে লগে 8 বছৰীয়া ছোৱালীজনীও এক্সপায়াৰ হৈ গ'ল, বিস্কুট খোৱাৰ পাছতে হৈছে। ডিমাপুৰত 2জন আছে আৰু বোকাজান, বাকী বোকাজানতে আছে। হয়, তেওঁলোকৰ বহুত ছিৰিয়াছ, এতিয়া ইম্প্ৰুভমেণ্ট হৈছে, মই খবৰ লৈছোঁ ৰাতিপুৱা। হয় হয়, ইয়াত আমি ডক্টৰৰ লগতো কথা পাতিছোঁ আৰু অলৰেডি আমি মেজিষ্ট্ৰেট আৰু পুলিচকো জনোৱা হৈছে, তেওঁলোকে এনকোৱাৰী কৰি আছে আৰু বিস্কুট ক'ৰ পৰা কিনিছিলে, ক'ত ফেক্টৰী, ক'ৰ, গোটেই বস্তুখিনি চোৱা চিতা কৰি আছে। মই অলৰেডি যোগাযোগ ৰাখিছোঁ STO চিভিলৰ লগতো যোগাযোগ ৰাখিছোঁ আৰু এতিয়া ইয়াত যিখিনি ছিৰিয়াছ আছে, ছিৰিয়াছ পেচেণ্টখিনি আমি ডিফুলৈ লৈ যোৱাৰ ব্যৱস্থা কৰিছোঁ আৰু যিখিনি ইয়াতে যদি ভাল হৈ যাব তেওঁলোক আকৌ ঘৰলৈ পঠিয়াই দিয়াৰ ব্যৱস্থা কৰা হৈছে। ইয়াতে আক্ৰান্ত 50 से अधिक লোকক বোকাজান অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা গয়া হে, যিমে সে 2 কি হালত গম্ভীৰ হোৱাৰ কাৰণ উন্হে পড়োশী ৰাজ্য কে ডিমাপুৰ কে প্ৰাইভেট নাৰ্ছিং হোম ভৰ্তি কৰা গয়া। বোকাজান কে
परिषदीय सदस्य श्री पवित्र रोंगपी बोकाजान चिकित्सालय में उपस्थित होकर परिस्थिति का संज्ञान लेते हैं, साथ ही आश्वासन देते हैं कि इस मामले की उचित जांच कराई जाएगी। धन्यवाद।